Moromor Patni abba tanak ni তরে পানি যাবি ওগো মনে মনে থাকা তোমা কাজি মই রঙা রঙে করি পেলাম নে পাই নে পাই নে পাই নে পাই নে পাই ও আছে নে কি পুরনা বালটিংত পানি ওরা কি নুখে পানিও চিনি নুপা হলা না কি হল মেকুরি মেকুরি পানী আছে নেকি পানী গা ধোৱা পানী হলেই হ'ব ভাল পানী নহ'লেও হ'ব পানী আছে নেকি পানী চে একেবাৰে লাজ লাগে চে কলনীত মান সন্মান চব গ'ল লাজেই লাগিছে নহয় এতিয়া হে হৰি মাৰি নিনিয়া কিয় হেৰ কি কলি মই তোক মাৰিব লাগে ও কথা নাই বতৰ নাই থপচকে কিয় মাৰিলি কি থপচকে কিয় মাৰিলি এ তই জানো মোক কোৱা নাছিলি এ হৰি মোক মাৰি নিনিয়া কিয় মোৰ নাম হৰি কি কাকতালীয় সংযোগ তোৰ নাম হৰি অ মোৰ নাম হৰি মই ওপৰ হৰিকে কৈছিলো এনেকে মাৰে নেকি হেৰ তোক মাৰি মই জেললৈ গ'লে এ তই মোৰ মানুহজনীক পুহিবি জানো ঐ মোৰ কথামতে যদি সকলো কাম কৰে তেন্তে পুহিম কি এ তোক তোক অ মোৰ পালি পাতৰ কচু গাত ঘঁহি ল অ কলো ওপৰ হৰিক সি তলৰ হৰিয়ে গাত পাতি লয় পা আৰু পা দিম তক তক ঐ কলাই পলাইছ মোৰ এলেকাত যাবি তই তোক মই ফালি পেলাম অ' পাই মাহী কথা এটা কবলে থাকিয়ে গল নহয় মাহী অ মাহী এইজনী আকৌ মাহীয়ে আকৌ কিয় মাতিছে দেখিলে নেকি বাৰু অ মাহী চাকে চাদৰ ওপৰতে থাকিব চাকে মই তাতে চেক কৰোঁগৈ মাহী এইটোৱে সুবৰ্ণ সুযোগ ভগৱানে কিন্তু ভাল মিলাইছে দেই এতিয়া মই এই পানীখিনি মোৰ মৰমৰ পৰিজনীক দি থৈ আহোঁগৈ পৰি মাই এঞ্জেল মই আহি আছো ইহঁত আহি পালেহিয়ে দেখোন এতিয়া এইখিনি মই কি কৰোঁ ক'ত থওঁ এতিয়া এ ধৰা পৰি মই নহয় এতিয়া এ ইয়াত নহ'ব তেৰি নহ'ব নহয় কি কৰোঁ পলিচিত দিব লাগিব 3000 গেলামালত 2000 আৰু এই হেৰি এই কি বুলি কয় তুমি এইবোৰ কি কৰি আছা হিচাপ হিচাপ মাহিলী হিচাপ কৰি আছো গেলামালত দিব লাগিব মাহৰ মাজত মান্থলি হিচাপ কৰিছা যে আৰু এইটো কিহত বহিছাহে
কি এইটো? আহ, কামৰ মাজত ডিস্টার্ব নকৰিবাচোন। দেখা নাই একাউণ্টছ কৰি আছো। ভাত বনোৱা নাই? হ'ব, তোমাক জানা আছে। উঠা বুলি কৈছো না উঠা। হা? নুঠো। নুঠো বুলি কৈছো না নুঠো। মোৰ এহত জুই জ্বলিছে। এই জুই জ্বলিছে, জ্বলিছে, জ্বলিবই। কি হত জ্বলিছে? এহত, এহত। কি এহত? এ উঠা বুলি কৈছো না উঠা। এ নুঠো। উঠা। উঠা। ও মাহী, এটো দেখোন বাল্টিং। কি? তুমি যে টপা আঙ্কলৰ ঘৰৰ পৰা পানী আনিছিলা? ৰাইট বুন, এক্সিলেণ্ট। মই তুমি কিমান ইণ্টেলিজেণ্ট তাৰ পৰীক্ষাহে লৈছিলোঁ। শান্তি, মানি গ'লো। তোমাৰ ফেমিলিটো বৰ ইণ্টেলিজেণ্ট দেই। হেডছ অফ। হ'ব। পানীৰ বাল্টিটো তুমি বেডৰুমৰ পৰা ওলাই আনি ইয়াত থাকি থৈছা যে কিয়? সেইটো কোৱা। অঁ কোৱা। প্ৰথমতে ঢাকি থোৱা নাছিলো বুন। তুমি অহা দেখিয়ে ঢাকি থৈছিলো। তুমি ধৰিব পাৰ নে নোৱাৰা তাকে চাবলৈ। গ্ৰেট, এক্সিলেণ্ট। চকলেট লাগিব? অঁ লাগিব, দুটা লাগিব। অঁ অ'কে। মই সুধিছো তুমি এই বাল্টিটো ভিতৰৰ পৰা বাহিৰলৈ কিয় আনিলা কোৱা। হা? বাহিৰলৈ ন? ৰ'দত দিবলৈ। ৰ'দত দিবলৈ? অঁ, তুমি দুসপ্তাহলৈকে এইখিনি পানী দি চলিব লাগিব বুলি কোৱা নাছিলা? ইমান দিনলৈকে এইখিনি পানী ৰ'দত নিদিলে গোন্ধাই নাযাব। কি? তোমাৰ শপত। মহা, তুমি একোৱে নাজানা। পানী ৰ'দত শুকাইহে যাব। অঁ, সেইকাৰণে তোমাৰ ৰ'দত দিয়া নাই। লোৱা লোৱা, এইখিনি লৈ যোৱা। লোৱা। কথাটো যে বেলেগ মই বুজি পাইছো। বাচিলো দেই। কি বাচিলা মহা? এই মনে মনে থাকো এইজনী, জ্বলা জুইত আৰু ঘিউ নাঢালিবি। বৰুৱানীৰ লগত তোমাৰ ভাল বুলিয়ে প্ৰফুল্লই আনি দিয়া পানী দুবাল্টিং মই ইহঁতক দিছো। মোৰ লগত ভাল কাৰণে বৰুৱানী? ভাল লাগি গৈ ক'ত আছিলা ইমান সময়? পোফৰণীয়া, নবীন নগৰ, অনিল নগৰ, ৰাজগড়, জোৰোত। অথনিৰ পৰা যে তেনেকে চাই আছিলা, মতা নাছিলা কিয়? গৰম হোৱা নাছিল যে সেইবাবে লওক দিয়া। অঁ তই এনেকে গৰম চাহ হাতত লগাই দিয়ে নেকি? মাইনা, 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 এ ৰবা মাইনা। আরে মাইনা, এইবোৰ কিয় কৰি আছা? অলপ ঠাণ্ডা হোৱাচোন, অলপ ভাবাচোন। হা? বৰুৱানীৰ লগত তোমাৰ ভাল বুলিয়ে প্ৰফুল্লই আনি দিয়া পানী দুবাল্টিং মই ইহঁতক দিছো। মোৰ লগত ভাল কাৰণে বৰুৱানী? ভাল লাগি গৈ। অ' মাইনা, এইবোৰ কি কৈছা? মনে মনে থাকা, তোমালোক মতা মানুহবোৰ চব একে। ঘৰত ৰিফাইন কৰা মোৰ বটল থাকিলেও গছৰ পৰা পাৰি খাইহে ভাল পোৱা। গছৰ পৰা পানী খোৱা মোৰ সোৱাদে বেলেগ। কি কলা? এই টপাটোৱে মোক ঠগিছে চা। এইটো লোৱা। কি কৰা? মৰিবলৈ যাওঁ। হেৰা, কি কৰা? চুইচাইড। চুইচাইড? কোনোবাই শুনিব, মই অফিচৰ বস। মান সন্মানৰ এটা কথা আছে। বৰ অফিচৰ বছ হবলৈ ওলায়, কোনেও গুৰুত্বই নিদিয়ে। প্ৰফুল্লই দিয়ে। চকীদাৰৰ গুৰুত্ব 10 টকাতে কিনিব পাৰি। বছ হলে বছৰ দৰে থাকিবও লাগিব নহয়। বছ হলে কাকো গুৰুত্ব দিব নালাগিব, কাকো চাবও নালাগিব, চবকে মাতো অৰ্ডাৰ কৰিব লাগিব। বৰুৱা, ফাইলটো আনা। এছ পি, কি হ'ল? এতিয়ালৈকে আপ টু ডেট নাই যে। অ'কে, কাইলৈৰ পৰা মই ইহঁতৰ ওপৰত বস কৰি চলাম। তুমি চাবাগৈ মই কেনেকুৱা বস। কিন্তু মইনা, ইহঁতে যদি মোৰ বসগিৰি নামানে? মাইনা, অ' মাইনা, কাইলৈৰ পৰা
বস্কেৰি দেখাবই লাগিব। অপাৰেশ্যন বস্কেৰি। আস্পেক্ট ফাইলটো কি হল? মইতো ঘৰতে আছো। ক'ত আছিলে ইমান সময়? পোফৰণীয়া, নবীন নগৰ, অনিল নগৰ, ৰাজগড়, জুৰুত। কি বকি আছা এইবোৰ? ক'তনো বকি আছো, জেগাবিলাকৰ নামহে কৈ আছো। মানে এইবিলাক জেগাত পানী বিচাৰি আছিলোঁ। পালা? নাপালোঁ। তোমাক ইমানবোৰ জেগা ফুৰিবলৈ কোনে কৈছিল? আচলতে মোৰ অর্ধেক গুৱাহাটীখন ভ্রমণ করার ইচ্ছা নাছিল, একেবারে নাছিল। কিন্তু তুমি ডেডলাইন দি দিছিলা যে, সেইকাৰণে। সেইকাৰণে এনেকৈ হাৱাই সেন্ডেল পিন্ধি ঘূৰি ফুৰিব লাগে নেকি? তোমাৰ মান সন্মান আছেনে নাই? আছিল, কিন্তু তোমাৰ কাৰণে এৰি দিলো। হব, সেইবুলি আৰু ইমানবোৰ ঠাই এনেকৈ ঘূৰি ফুৰিব লাগেনে? এদিন পানী নহলে মৰি নাযাওঁতো। খোৱা পানী আছে, তুমি মুখখন ধুই লোৱা, মই কিবা এটা বনাওঁ। ভোক লগা নাই? অ, ভোক লাগিছে, তামাম ভোক লাগিছে জানা। তেন্তে বাহিৰতেনো খাই নাহিলা কিয়? বাহিৰত খাবলৈ একো নাছিল যে। নাছিল মানে? আছিল, হোটেলত আছিল। হোটেলৰ পৰা খাবলৈ আকৌ পইচা দিব লাগে যে। পাৰ্চটো নিনিলো নহয়, ঘৰতে থাকিল। ৰাম, এই মানুহটোৰ যে কি হব! কেতিয়াবা মতা মানুহৰ নিচিনাকৈ কাম কৰিবাচোন। মই যিটো কওঁ সেইটোকে কৰিব লাগিব বুলি কিবা মানে আছে নেকি? যোৱা, এতিয়া মুখখন ধুই লোৱাগৈ, মই ৰুটি বনাওঁ। নেমানিলেও ক'ব আকৌ কিয় মনা নাই, মানিলেও ক'ব আকৌ কিয় মানি লৈছো। চব গিৰিয়েকৰ বাৰু এনেকুৱাই হয় নেকি? মুখ ধুইছানে? অ, ধুই আছো। আবে কি কৰিছো, হাৱাই হবলা মুখ ধুৱে। এই মৰমৰ পত্নীয়ে মাথাডাল খালে আৰু। পানীনো কি, অকণমান লৈ মুখখন তিয়াই আহোঁগৈ। এজনে বছৰ টেবুলত গিজ গিজাই বহি আছে। এওঁৰে অকলে অকলে বহি হাঁহি আছে। বুৰদা, অ বুৰদা, কোৱা। প প ৰি অথনিৰ পৰা যে তেনেকৈ চাই আছিলা, মতা নাছিলা কিয়? গৰম হোৱা নাছিল যে, সেইবাবে। লও দিয়া। অ, তই এনেকৈ গৰম চাহ হাতত লগাই দিয়া নেকি? আপুনি দেখোন দিবলৈ কৈছিল। মই দিবলৈ কৈছিলোঁ নেকি? অঁ, কৈছিলোঁ যদি কৈছিলোঁ আৰু, সেইবুলি এনেকৈ গৰম চাহ একাপ হাতত লগাই দিয়া নেকি? মই ক'ত লগাই দিলোঁ, আপুনি দেখোন নিজে নিজে লগাই দিছে। খক খক খক, সেইফালে মাতিছে ছাৰে। অ' বৰুৱাদা, এছপিটা নাহিব নেকি? মই চবৰে চিকাৰ লৈ ফুৰিছোঁ নেকি? নাই লোৱা, কিন্তু আপোনাৰ যে প্ৰেমজাতীয় কিবা এটা হৈছে মই গম পাই গৈছোঁ। লাগি থাকক, লাগি থাকক। ই আকৌ কথাটো কেনেকৈ গম পালে? চে, কথাটো বাৰু চবতে গৈ ফালি ফুৰিবগৈ নেকি? কণ্ট্ৰল কণ্ট্ৰল বৰুৱা, নহ'লে নাৱত উঠোঁতে ডুবিবি। চে, মই এই অফিচৰ বছ হওঁ, মই মাতিলে চব কাম এৰি দৌৰি আহিব লাগিব। বছে আপোনাক মাতিছে? কোন বছ? কোন বছ নাজানে? আমাৰ নতুন বছ। হে, জতুৱা ঠাঁচ কৈছো হে। হে ৰ'ব হে, এতিয়া জতুৱা ঠাঁচ শুনাৰ মুডত নাই। অ' বৰুৱা, হে, আচলতে কি জানে? কি? ইয়াৰ পৰকিতি লৰিছে। হে, পৰকিতি মহিলাৰ ক্ষেত্ৰতহে লৰে? ইয়াৰ টপা মূৰটোৰ কাৰণে লৰিছে।
ছাৰ ইমান সময় কিয় লাগে বৰুৱা দেক চাহ দিবলৈ কৈছিলো কি মই কোন জাননে নাজান মই এই অফিচৰ বছ হওঁ মই মাতিলে চব কাম এৰি দৌৰি আহিব লাগিব বুজিলি বুজিছো ছাৰ এছ পি আৰু বৰুৱাক মাতিছো বুলি কগৈ ইমিডিয়েট এছ পি টা অহাই নি ছাৰ কি ডিউটিত ফাঁকি মোৰ অফিচত ডিউটিত ফাঁকি ইনডিচিপ্লিন মই কোনো পধ্যায় সহ্য নকৰোঁ ডিছমিছ কৰি দিম পাৰিব জানো কিয় নোৱাৰিম কিয় নোৱাৰিম বছে নোৱাৰা কাম একো নাই আই এম দ্য বছ এছ পিক ফোন কৰ আৰু ইমিডিয়েট দুয়োটাকে মোৰ কেবিনলৈ পঠাই দে ঐ কি চাই আছ যা দিছ ইজ মাই অৰ্ডাৰ অ'কে বছ এইবাৰ ইহঁতে গম পাব মোৰ পছগিৰি ফালি পেলা অহ মোক চাহ একাপ নিদিলে যে অপ্ৰফুল্ল অপ্ৰফুল্ল মোৰ চাহ কল বছে আপোনাক মাতিছে কোন বছ কোন বছ নাজানে আমাৰ নতুন বছ বৰবাবু বছ নাযাওঁ কামত বিজি আছো নগ'লে ডিছমিছ কৰি দিব ডিছমিছ কৰি দিব তাৰ বাপেক এতিয়া চাকৰি পাইছে নেকি যেতিয়া তেতিয়া ডিছমিছ কৰি দিবলৈ কি হ'ল হে বৰুৱা ইমান খং যে তপাই হানো মোক কেবিনলৈ অৰ্ডাৰ দি মাতিছে নহ'লে বোলে চাকৰি ডিছমিছ কৰি দিব কি এইটো কিন্তু বৰবাবুৱে বেছি কৰিছে দেই আপোনাকো মাতিছে ইমিডিয়েটলি নহ'লে আপোনাৰো ডিছমিছ বা ই টপাৰ ইমান সাহস আৰু অ বৰুৱা ইয়াৰ টাওটো দেখিলে নে নাই বৰবাবু বছ হোৱাৰ পৰা ইয়াৰ টাও বাঢ়িবলৈ লৈছে প্ৰ একদম ফুলি গৈছে অ বৰুৱা বৰ বেছি হৈছে হে আচলতে কি জানে কি খেৰৰ চালে পানী কাটিছে খেৰৰ চালে ক'তনো খেৰৰ চালে পানী কটা দেখিলে হে জতুৱা ঠাচ কৈছো হে এই ইংলিছ মিডিয়ামটোৱে আমাৰ নিজস্ব বোলা বস্তুটো থলে আৰু দেই হে ৰ'ব হে এতিয়া জতুৱা ঠাচ শুনাৰ মুজত নাই ইয়াক এটা শিক্ষা দিব লাগিব লাঠি চাঠি লৈ চৈতানী কৰি বছ হৈ তাৰ ৰূপ কেনেকৈ সলনি হৈ গ'ল দেখিলে অ বৰুৱা হে আচলতে কি জানে কি ইয়াৰ পৰকৃতি লৰিছে পৰকৃতি মহিলা ক্ষেত্ৰতহে লৰে ইয়াৰ টপা মূৰটো কাৰণে লৰিছে লৈ পাৰে লৈ পাৰে অ বৰুৱা বিশ্বাস কৰক মানে ধৰি লওক যদি মই বছ হলো মানে ধৰি লওক মই কিন্তু নহয় আপোনাৰ লগত কেনেকুৱা মিলা প্ৰীতিয়ে কামবিলাক কৰিলোহেঁতেন নহয় আৰু মইতো বছৰ কেবিন ডাল যে তাততো নবহোৱেই মোৰ এই সাতাম পুৰুষীয়া টেবুল চকী সেইখনেই ভাল ইয়াতে বহিম আৰু বিশ্বাস কৰক আপোনাৰ লগত যে এতিয়া মই যেনেকৈ কথা বতৰা পাতি আছো নহয় তেনেকেই পাতিলোহেঁতেন এই মইতো আপোনাক বছৰ চিয়াৰখন এৰি দিলোহেঁতেন ন হয় দিয়ক এই হেতেন শব্দটো ইমান ভাল লাগে ন আপুনি মোক সঁচাই বছ পাতি দিলে হেতেন আপোনাৰ শপত আপুনি বছ হৈ অফিচত কাম কৰি থাকিলেহেঁতেন মই আপোনাৰ ঘৰত গৈ বজাৰ কৰি দিলোহেঁতেন কিয় আপুনি আকৌ মোৰ ঘৰত বজাৰ কৰি দিবগৈ কিয় আপোনাৰ ঘৰত মানে নহয় মানে আপুনি অফিচৰ পৰা ইমান টেনচন প্ৰেছাৰ এইবিলাকৰ পাছত আপুনি চব্জি বজাৰ কৰিবগৈ নেকি ঠিকেই ঠিকেই এইফালে আলু পিঁয়াজ ভাতকেৰেলা নলকচু বেয়া লাগিব বেয়া লাগিব থেংক ইউ বৰুৱা হৰি শুনিলে এই টপাতলৰ অলপ বেছি হৈছে অথনিৰ পৰা অকল বেলদলকে বজাই আছে নোপোৱাই পোৱালি পাইছে যে হৰি ই যে সেইডাল বজাই থাকিবলৈ লৈছে ই আচলতে কি কৰে জানে সেইডাল চাগে বেগত ভৰাই ঘৰলৈ লৈ যায় ৰাতি মুটিবৰ সময়তো বজাই থাকে এইটোৰ বেছি হৈছে আৰু দেই বলকচোন এক এক এটাক দিয়া হ'ব বলক চাওকচোন লাকুটি চাকুটি আছেনে নাই
কিয়? এসেকা দিবলৈ ফুৰা মুখেৰেহে দিম। অঁ আও আও মুখেৰে দিব। বলক আপুনি আগত বলক। আগতে আপুনি বলক। নহয় আপুনি আগত। আপুনি আগত বলক হে। হেতিৰে আপুনি ও আপুনি কথাটো নুবুজে কেলে? কিয় আপুনি আগত বলকচোন। না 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 আপুনি আগত যাওক। নেক্সট বস আপুনিতো। অঁ বলক আগত বলক। এ নহয় আপুনি আগত যাওক। উফ ৰাম ঠিক আছে এটা কাম কৰোঁ দুইটা একেলগে যাওক। একেলগে আহক ধৰক বলক। এছপি আপুনি অফিচত আহোঁতে ইমান পলম কৰে কিয়? চিটি বাছ কেইখন মোৰ শহুৰৰ ঘৰৰ পৰা দিয়া নহয় যে। তুমি মোৰ হাতত